নৰকাসুৰ পৰাক্ৰমিক লোকগঞ্জ বান ভগদত্ত ভীষ্মকালীৰ জন্মজননী পৰমা সুন্দৰী ভানুমতী উষা ৰুক্মিণী আদিয়ে লভিলে ইয়াতে জন্ম ধন্য ধন্য হে কামৰূপ ধন্য তুমি বীৰৰ ভাবা ধন্য তুমি বীৰৰ জন বসন্তৰ নৱগমনে শ্যামলী হাত বিধাতাই নিজ হাতে সৃষ্টি কৰিলে এনে মনোমোহা পৰিৱেশ হোৱা চাৰিওফালে আছে উচ্চ পৰ্বতমালা নিজৰাৰ কুলু কুলু শব্দ আৰু কুলি কেতেকীৰ মিঠা মাতে হৰিণীয়ে কি জানিবা মোৰ ৰাজলক্ষ্মীৰ বাসস্থান এই তোমাৰ কোনো বিপদ নহয় মই এজন সেনাপতি শুনা আমাৰ ৰজাই তাত যজ্ঞৰ ঘোঁৰা এৰিছে তুমি তেনে ঘোঁৰা কৰবাত দেখা নাইনে কোন ৰজা তেওঁৰ কি নাম বুজিলো ঠিক বুজিলো বাৰু তুমি মোক এই বাৰ্তা দিয়াৰ বাবে তোমাক মই সামান্য গ্ৰহণ কৰা